কিবা খবৰ পালা? মই পোৱা নাই, আপুনি পাইছে নেকি? আপুনিহে ডাক্তৰৰ মেইন মানুহ, আপুনিহে গম পাব। এ মেইন মানুহ ভেলটি উঠছি যো। বাহ, তাৰ হেই শুকনটিটোক লৈ লেবেল চাওয়াই। এই ধাৰুই আনি আছে ডাবল পানাৰ। কি ডাবল পানা? এ লক্ষী। বাহ ধাৰু, অৱশেষত বিয়াখন পাতিলি। গুৱাহাটীৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।